নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোকে সাবলৈ আৰম্ভ কৰিছে ডিবি নিউজ মই প্ৰাঞ্জল শর্মা এই মুহূৰ্তত লৈ আহিছো এটা উদ্বেগজনক খবৰ অসমত এতিয়া পাকিস্তানৰ পতাকা উৰিছে আমি আপোনালোকক জনাও বিচাৰিছো এই উদ্বেগজনক খবৰটো আমি লাভ কৰিছো সেই দৃশ্যাৱলী আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো ইয়া চাওক পাকিস্তানৰ পতাকা উৰিছে অসমত কামৰূপ জিলাৰ ৰঙিয়াত এই ধৰণে পাকিস্তানৰ পতাকা কোনোবাই পুতি থৈ গৈছে সেই দৃশ্য এই মুহূৰ্তত ডিবি নিউজত আপোনালোকে দেখা পাইছে পুনৰবাৰ দৰ্শকসকলক জনাব বিচাৰিছো এটা উদ্বেগজনক খবৰ আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অব্যাহত আছে ভোটগ্ৰহণ অব্যাহত আছে ৰঙিয়া সমষ্টিটো এই মুহূৰ্ততো ভোটগ্ৰহণ অব্যাহত আছে আৰু ভোটগ্ৰহণ চলি থকাৰ সময়তে ৰঙিয়াৰ গুৰুকুচিত এই ধৰণে কোনোবাই পাকিস্তানৰ পতাকা পুতি থৈ যোৱা দেখা পোৱা গ'ল স্থানীয় লোকসকলে সেই পতাকা দেখা মাত্ৰকে আৰক্ষীক খবৰ দি আৰক্ষী আহি পতাকাখন উদ্ধাৰ কৰিছে আমি দৰ্শকসকলক পুনৰবাৰ জনাব বিচাৰিছোঁ উদ্বেগজনক খবৰ পাকিস্তানৰ পতাকা এতিয়া অসমত কামৰূপ জিলাৰ ৰঙিয়াত আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটো হৈছে ৰঙিয়াত নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত আছে এই মুহূৰ্তত দ্বিতীয় পৰ্যায়ৰ তেনে এটা সময়ছোৱাতে পাকিস্তানৰ পতাকা কোনোবাই তাত পুতি থৈ গৈছে আৰক্ষী নিৰাপত্তাৰক্ষী নিশ্চিতভাৱেই ৰঙিয়া সমষ্টিৰ বিভিন্ন ভোটকেন্দ্ৰসমূহত ব্যস্ত হৈ আছে আৰু সেই সময়তে কোনো দুষ্কৃতিকাৰীয়ে এই কাৰ্য সংঘটিত কৰিছে সাম্প্ৰদায়িক সংঘৰ্ষ ধৰ্মীয় মেৰুকৰণ এই ধৰণৰ বিভিন্ন নেতিবাচক চিন্তা আগত ৰাখিয়ে হয়তো এই কাণ্ড সংঘটিত কৰিছে গুৰুকুচিত ৰঙিয়াত এই সন্দৰ্ভত স্থানীয় লোকে কি কৈছে আমি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ শুনিছোঁ নিজে দেখা নাই কিন্তু নিপেন্দে কোৱাৰ নিচিনা কোন পক্ষ বা কি কথা সেইটোতো গম নাপাওঁ আৰু গতিকে যদি বেয়া পক্ষ হয় বেয়াৰ কাৰণে মানে সমষ্টিটো বা অসমৰ কাৰণে ৰাজ্যৰ কাৰণে যদি বেয়া পৰিস্থিতি আনে সেইবিলাক আচলতে দুখী হয় প্ৰশাসনে এইবিলাক ঠিক কৰিব লাগে প্ৰশাসনে আচলতে এইবিলাক মানে বিশেষ কৰিব লাগে আৰু য'ত আমাৰ মানে মেৰু বিভাজন নহয় এইবিলাকত মেৰু বিভাজন হোৱাৰ এটা লক্ষণ দেখা যায় গতিকে এইবিলাক হ'ব নালাগে আৰু সেইটো মই ক'ব নোখোজোঁ আচলতে প্ৰশাসনে এইবিলাক দৃষ্টি ৰাখিব লাগে মানে আমি গম পোৱা মতে এইখিনিত এখন পাকিস্তানৰ পতাকা পুতিছিলে পতাকাখন মানে কোনোবা দুৰ্বৃত্ত আহি পুতিছে এইবিলাক মানে এখন মানে মানে এটা কিবা বিভ্ৰান্তি হওক বুলি তেনেকুৱা আৰু এতিয়া মানে আমি তাৰপিছত পুলিচ আহিলে আহি কোনো সোধপোচ নাই উঠাই লৈ গৈছিলে পতাকাখনক তাৰপিছত আমি আৰু কিবা কানি বুজাই তেখেতৰ পৰা পতাকাখন ল'লো তেনেকে আমি মানে আৰু পতাকাখন এতিয়া জ্বলাই খেলো আমি পলিটিকেল পাৰ্টি জড়িত নাই যেন লাগে আৰু ইয়াত আপোনালোকে সুধিলে এই পতাকা তাত পুতি থৈ যোৱা সন্দৰ্ভত স্থানীয় লোকসকলে বা প্ৰত্যক্ষদৰ্শীয়ে কি কৈছে এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ দিশটো হৈছে যে আৰক্ষীয়ে ইয়াৰ তদন্ত যিমান ক্ষিপ্ৰতাৰে পাৰে সম্পাদন কৰি ইয়াৰ আঁৰত কোন দুষ্কৃতিকাৰী আছে তাক অতি শীঘ্ৰেই কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা ভাৰতবৰ্ষত এই ধৰণে আন এখন দেশৰ পতাকা আৰু বিশেষকৈ পাকিস্তানৰ পতাকা উত্তোলন কৰা বা পতাকা এখন উৰুৱাটো ভাৰতত কি ধৰণৰ এটা কথা সেই কথা দুনাই ক'ব নালাগে চিৰবৈৰী এখন ৰাষ্ট্ৰ পাকিস্তান আৰু পাকিস্তানৰ পতাকা ভাৰতত উৰুৱা হৈছে অসমত কামৰূপ জিলাৰ ৰঙিয়াৰ গুৰুকুচিত এইধৰণে কোনোবাই পুতি থৈ গৈছে সেই অঞ্চলটো এতিয়া এক চেপা উত্তেজনাও বিৰাজ কৰিছে কোনে পাকিস্তানৰ পতাকা ৰঙিয়াত উৰুৱাইছে তাকে লৈ এতিয়া বিভিন্নজনৰ বিভিন্ন কথা আৰক্ষীয়ে কিমান সোনকালে এই দুষ্কৃতিকাৰীক কৰায়ত্ত কৰি শাস্তি প্ৰদান কৰিব পাৰে তাৰ বাবে এতিয়া সকলোৱে বাট চাইছে এই বাতৰি আমাক ৰঙিয়াৰ পৰা যুগুত কৰি দিছিল চৈয়দ মুস্তাফা আহমেদে আৰু এই মুহূৰ্তত মোৰ সৈতে কেমেৰাত আছে কৌশিক ৰাজখোৱা আপোনালোকে চাই থাকক ডিবি নিউজ ধন্যবাদ বাইদেউ এইটো 1200 টকা ইমান দাম কি হলো বাই বস্তুৰ যে ইমান দাম সাধাৰণ পৰিয়ালৰচোন চলাই টান চিন্তাৰ কোনো কাৰণ নাই কংগ্ৰেছে বাতি খুৱাই মাহৰ শেষত আৰু দিগদাৰি নাহে 2000 টকাকৈ গৃহিণীৰ বাবে গৃহিণীৰ বাবে 2000কৈ টকা প্ৰতিমাহে আহি আছে কংগ্ৰেছ গেৰাণ্টিৰ সৈতে ডিবি নিউজ